প্ৰথম খণ্ডত মুক্ত দ্ৰৱৰ্তী শিক্ষাৰ বিশ্বৰ ইতিহাস জনাৰ পিছত যদি আমি ভাৰতৰ প্ৰেক্ষাপটলৈ চাওঁ তেতিয়াহ'লে মুক্ত আৰু দূৰৱৰ্তী শিক্ষা ব্যৱস্থাই আচলতে ভাৰতবৰ্ষত কেতিয়া আহিলে বা ভাৰতবৰ্ষৰ ক্ষেত্ৰ ক্ষেত্ৰত মুক্ত আৰু দূৰৱৰ্তী শিক্ষা ব্যৱস্থাই কেনেধৰণৰ আচলতে মানুহৰ মাজত আচলতে সজাগতাৰ সৃষ্টি কৰিলে বা এই ক্ষেত্ৰত কেনেধৰণৰ সুবিধাসমূহ প্ৰদান কৰিলে এইখিনি আমি অকণমান থুলমূলকে কিছু আলোচনা কৰিব খুজিছোঁ আমি ইতিমধ্যে কৈছোঁ যে মুক্ত আৰু দূৰৱৰ্তী শিক্ষাৰ কেনেধৰণে আচলতে মানুহক সুবিধা প্ৰদান কৰিছে মেইনলি হাউচৱাইফ যিসকল ছেল্ফ এমপ্লয়ড বা যিসকলে তেওঁলোকৰ নিজৰ কেৰিয়াৰ এনহেঞ্চ কৰিব খুজিছে বিভিন্ন ধৰণৰ তেওঁলোকৰ ইনচাৰ্ভিছ হৈ আছে তেওঁলোকে নিজৰ জব প্ৰছপেক্টৰ কাৰণে বা ফাডাৰ তেওঁলোকৰ জব ফিউচাৰৰ কাৰণে তেওঁলোকে নিজৰ স্কিল বা নিজৰ কৌশল আপগ্ৰেড কৰিব খুজিছে ট্ৰেইনিং বা ৰিট্ৰেইনিঙৰ ব্যৱস্থা কৰিব খুজিছে তেনেধৰণৰ ব্যক্তিসকলক সাধাৰণতে মুক্ত দূৰৱৰ্তী শিক্ষাই যথেষ্ট ধৰণৰ আচলতে এই ব্যৱস্থাই যথেষ্টভাৱে তেওঁলোকক সহায় কৰিছে এই ক্ষেত্ৰত যদি আমি ভাৰতবৰ্ষৰ প্ৰেক্ষাপটলৈ চাওঁ আমি গম পালো যে গোটেই ৱৰ্ল্ডত ইউ কে অপেন ইউনিভাৰ্চিটি ৱাজ দি ফাৰ্ষ্ট অপেন ইউনিভাৰ্চিটি আছিলে ভাৰতৰ ক্ষেত্ৰত ই নাইনটিন ছিক্সটি ওৱান এই টেন মেম্বাৰ কমিশ্যন হেডেড বাই ডৰ ডি এছ কোঠাৰী মানে দৌলত সিং কোঠাৰী তেখেতৰ নেতৃত্বত আচলতে এখন দহজনীয়া কমিটী গঠন কৰা হৈছিলে আৰু এই কমিটীখনে মেইনলি হায়াৰ এডুকেশ্যন যে পিপুলৰ এক্সেছটো যে বঢ়াব লাগে গ্ৰথথ এনৰলমেণ্ট ৰেচিঅ' যে বঢ়াব লাগে এনেধৰণৰ চিন্তা চৰ্চা কৰি পৰিবৰ কাৰণে কি কি ব্যৱস্থা আচলতে ল'ব পাৰি এই কথা চিন্তা কৰি তেওঁলোকে এখন ৰিপৰ্ট প্ৰস্তুত কৰি উলিয়াইছিলে আৰু এই ব্যৱস্থাটোৱে সাধাৰণতে ইন নাইনটিন ছিক্সটি ওৱানতে তেওঁলোকে কি কৰিছিলে যে এটা কৰেচপণ্ডেঞ্চ কৰ্চ ইউনিভাৰ্চিটি লেভেলত খুলিব পাৰি নেকি এনেধৰণৰ তেওঁলোকৰ চিন্তা তেওঁলোকে কৰিছিলে আৰু একৰ্ডিংলি ইউনিভাৰ্চিটি অফ দিল্লী তেওঁলোকে ইন নাইনটিন ছিক্সটি টুত তেওঁলোকে কৰেছপণ্ডেণ্ট কোর্স স্কুল অৱ কৰচপণ্ডেণ্ট কোর্স এণ্ড কণ্টিনিউং এডুকেশ্যন বুলি তেওঁলোকে এটা পাইলট প্ৰজেক্ট হিচাপে এটা ৰাঞ্চ তেওঁলোকে দিল্লী ইউনিভাৰ্ছিটিত খুলিলে আৰু তাৰ ফলশ্ৰুতিতে দেখা গ'ল যে ছেভেল কনভেনচনেল ইউনিভাৰ্চিটিছে ডিৰেক্টৰেট অৱ ডিচটেন্স কৰে কোৰ্চ নামে তেওঁলোকে ডুৱেল মুড যিখিনি আমি কওঁ যে ইউনিভাৰ্চিটি বা ডুৱেল মুড ইনষ্টিটিউচন এনেকুৱা ধৰণৰ ইউনিভাৰ্চিটিবিলাকে আচলতে ডোৱেলমুড ডিৰেক্টৰেট অৱ কৰেছপডেন্স এডু চেণ্টাৰ বা কোৰ্চ এনেকুৱা ধৰণৰ কিছুমান প্ৰতিষ্ঠান তেওঁলোকে অপেন কৰি পেলাই সাধাৰণতে যিসকলে নিজে শিক্ষাৰ পৰা বঞ্চিত হৈছিলে বা তেওঁলোকে আনুষ্ঠানিক শিক্ষা তেওঁলোকে গ্ৰহণ কৰিব নোৱাৰে তেওঁলোকৰ কাৰণে আচলতে শিক্ষাৰ দুৱাৰ তেওঁলোকে মুকলি কৰি দিছিলে গতিকে এতিয়া যদি আমি ইণ্ডিয়াৰ ক্ষেত্ৰত চাওঁ তেতিয়াহ'লে ফাৰ্ষ্ট ষ্টেট অপেন ইউনিভাৰ্চিটি হিচাপে ড বি আৰ আম্বেদকাৰ অপেন ইউনিভাৰ্চিটি হায়দৰাবাদত তেতিয়াৰ অন্ধপ্ৰদেশ অপেন ইউনিভাৰ্চিটি বুলি কোৱা হয় এণ্ড এতিয়া আমি কওঁ যে বি আৰ ডঃ বি আৰ আম্বেদকাৰ অপেন ইউনিভাৰ্চিটি আগষ্ট টুৱেণ্টি ছিক্স নাইণ্টিন এইট্টি টুত এইখন আচলতে প্ৰতিষ্ঠা কৰা হৈছিলে আৰু তাৰ ফলশ্ৰুতিত লাহে লাহে আমি দেখিলোঁ ফাৰ্ষ্ট অপেন ইউনিভাৰ্চিটি যেতিয়া নাইনটিন এইট্টি টুত হ'ল ষ্টেট অপেন ইউনিভাৰ্চিটি তেতিয়া আমি এখন মেগা ইউনিভাৰ্চিটি এখন চেণ্ট্ৰেল অ'পেন ইউনিভাৰ্ছিটিৰ কথা তেওঁলোকে মানে আমাৰ প্ৰশাসনীয়ভাৱে হওক বা আমাৰ একাডেমিক লেভেলতে হওক তেওঁলোকে বহুতে ডিছকাছ কৰি শেষত ৰাজীৱ গান্ধী যেতিয়া প্ৰাইম মিনিষ্টাৰ আছিলে তেতিয়া পাৰ্লিয়ামেণ্টত সাধাৰণতে এখন এক্ট পাৰ্লিয়ামেণ্টত তেওঁলোকে ইন্দিৰা গান্ধী নেশ্যনেল অপেন ইউনিভার্সিটি এখন এক্ট একটা পাস করে উলিয়াই আর তার ফলশ্রুতিতে আসলে নাইনটিন এইটি ফাইভত ইন্দিৰা গান্ধী নেশ্যনেল অপেন ইউনিভাৰ্চিটি প্ৰতিষ্ঠা কৰা হৈছিল গতিকে আমি গম পালোঁ যে ফাৰ্ষ্ট ষ্টেট অপেন ইউনিভার্সিটি হায়দৰাবাদ ইন নাইন্টিন এইটী টু দেন চেণ্ট্ৰেল অপেন ইউনিভাৰ্চিটি দিল্লী দিস ইজ ইন্দিৰা গান্ধী নেশ্যনেল অপেন ৱৰ্ল্ড ক্লাছ ক্লাস বা মেকা ইউনিভাৰ্চিটি বুলি কওঁ

নাইণ্টি ওৱানত মধ্যপ্ৰদেশ ভোজ অপেন ইউনিভাৰ্চিটি মধ্য প্ৰদেশত গুজৰাটত ডঃ বাবাচাহেব আহমেদ অপেন ইউনিভাৰ্চিটি নাইনটিন নাইণ্টি ফ'ৰ নাইনটিন নাইণ্টি ফাইভত অপেন ইউনিভাৰ্চিটি নালন্দা অপেন ইউনিভাৰ্চিটি বিহাৰ কৰ্ণাটকৰ ষ্টেট অপেন ইউনিভাৰ্চিটি কৰ্ণাটক ইন নাইটিন নাইণ্টি ছিক্স নাইণ্টিন নাইণ্টি ছেভেনত নেতাজী সুভাষ অপেন ইউনিভাৰ্চিটি ৱেষ্ট বেংগল ডেন ইউ পি ৰাজশ্ৰী টন্দন অপেন ইউনিভাৰ্চিটি নাইনটিন নাইণ্টি নাইন উত্তৰ প্ৰদেশ ৰাজস্থান বৰ্তমান মহাবীৰ অপেন ইউনিভাৰ্চিটি যাক আমি কোটা অপেন ইউনিভাৰ্চিটি বুলি জনা গৈছিলে দুহেজাৰ দুইত টু থাউজেণ্ড টু এণ্ড তামিলনাডু তামিলনাডু অপেন ইউনিভাৰ্চিটি চেন্নাই দুহেজাৰ দুই এণ্ড বিহাৰ পণ্ডিত চুন্দৰলাল শৰ্মা অপেন ইউনিভাৰ্চিটি ছত্তিশগড় টু থাউজেণ্ড ফ'ৰ উত্তৰাখণ্ড অপেন ইউনিভাৰ্চিটি টু থাউজেণ্ড ছিক্স অসমত কৃষ্ণকান্ত হেণ্ডিক ষ্টেট অপেন ইউনিভাৰ্চিটি টু থাউজেণ্ড ছিক্স আৰু শেষ দুহেজাৰ পোন্ধৰ চনত ওড়িশাত ষ্টেট অপেন ইউনিভাৰ্চিটি ওড়িশা এই চৈধ্যখন অপেন ইউনিভাৰ্চিটি প্ৰতিষ্ঠা কৰা হ'ল আৰু এই ইউনিভাৰ্চিটিসমূহে আচলতে গোটেই শিক্ষাৰ জগতলৈ এটা আমূল পৰিৱৰ্তন অনাৰ ক্ষেত্ৰত আচলতে যথেষ্ট বৰঙণি যোগাব পাৰিছে বুলি আমি ক'ব পাৰোঁ গতিকে যদি আমি গ্ৰথ অফ ডিচটেঞ্চ এডুকেশ্যন যদি মিছা সাধাৰণতে আমি কেইবাটাও জেনেৰেশ্যন আমি ভাগ কৰিব পাৰোঁ প্ৰথমতে ক'লো যে কৰেছপনডেন্স মডেল অনলি বেছ অন প্ৰিণ্ট টেকন'লজি আছিলে দেন মাল্টিমিডিয়া মোড যেতিয়া ডিচটেন্স এডুকেশ্যন আহিলে অডিঅ' কেছেট ভিডিঅ' কেচেটছ বিভিন্ন ধৰণৰ প্ৰিণ্ট মিডিয়াৰ লগতে এনেকুৱা ধৰণৰ আদাৰ টেকনলজিকেল টুল কিছুমান ব্যৱহাৰ কৰি পেলাই কিছুমান মাল্টিমিডিয়া মডেল এটা তৈয়াৰ কৰা হৈছিলে দেন টেলি লাৰ্ণিং মডেল আমি আহিলে এপ্লিকেশ্যন অব টেলিকমিউনিকেশ্যন টেকন'লজি চিনক্ৰনাছ কমিউনিকেশ্যন মেইনলি ব্যৱহাৰ কৰা হৈছে লাইফ দেন ফ্লেক্সিবল মডেল আহিলে লাৰ্ণিং মডেল আমি অনলাইন ডেলিভাৰী বা ইণ্টাৰনেটৰ ব্যৱহাৰে গোটেই ব্যৱস্থাটোক সাধাৰণতে অত্যন্ত ফ্লেক্সিবল কৰি তোলাৰ লগতে যাক ফ্লেক্সিবল লাৰ্ণিং মডেল বুলি আমি ক'ব পাৰোঁ ইণ্টেলিজেণ্ট ফ্লেক্সিবল লাৰ্ণিং আহিলে দেন এডভান্স অনলাইন টেকন'লজি যিটো আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চৰ কথা আহিলে গতিকে এনেকুৱা ধৰণৰ যিটো তথ্য আৰু প্ৰযুক্তিবিদ্যাই আচলতে গোটেই ডিষ্টেঞ্চ এডুকেশ্যনটোক আচলতে এটা খুব অতি ফাষ্ট ৰেটত আচলতে প্রগতির দিক আসল আগবাই গৈছে যত আমি আজি ঘরতে বহি আমি নিজকে এজন গ্লবেল নাগরিক হিসাবে আসল চিনাকি দিবো গতি গোটাই ব্যবস্থা আমি গোটেটার যুক্ত পেডাগজি গোটাই ডেলিভারি ইন্টারেকটিভ মাল্টিমিডিয়া ইন্টারনেট বেসড টিউটরিং লার্নিং সাপোর্ট এনহেন্স কোয়ালিটি এডুকেশন ইন্টারডেকশন এনিহের এনি টাইম সিনক্রনাস এন্ড এসিনক্রনাস সমকালীন অসমকালীন কোনো লাইফ আমি লাইভ আমি কৰিব পাৰোঁ আজি আমি বিভিন্ন ধৰণৰ স্বয়ম যিটো আমাৰ প্লেটফৰ্ম মুক চৰ ক্ষেত্ৰত আজি বিভিন্ন ধৰণৰ লাইভ ক্লাছসমূহ তেওঁলোকে প্ৰদান কৰিছে বিভিন্ন ধৰণৰ চিনক্ৰনাছ টেকন'লজি ব্যৱহাৰ কৰিছে বিভিন্ন ধৰণৰ ইউনিভাৰ্চিটিয়ে বিভিন্ন ধৰণৰ পৰ্টেলসমূহ মোক পৰ্টেলসমূহে সাধাৰণতে লাইভ চেচন প্ৰদান কৰি পেলাই কৰিব পাৰিছে বা বিভিন্ন ধৰণৰ ছেট বক্সত বা এল এম এছ ইনষ্টিটিউচনেল লাৰ্ণিং মেনেজমেণ্ট চিষ্টেম থৈ দিওঁ সাধাৰণতে আমি চিনক্ৰনাছ টেকন'লজি ব্যৱহাৰ কৰিব পাৰোঁ এচিনক্ৰনাছ টেকন'লজি আমি ব্যৱহাৰ কৰিব পাৰোঁ ডিচকাশ্বন ফ'ৰাম আমি দি পেলাই আমি এটা তাতে কুৱেশ্যন পুট কৰিলোঁ দেন সেইটো অলপ পিছত হ'লেও আমাৰ লাৰ্ণাৰ্চে পাব তেওঁলোকে তাতে মেইল ইমেইলৰ থ্ৰোৱেদি আমি যোগাযোগ কৰিব পাৰোঁ এনেধৰণৰ ইণ্টাৰনেটৰে আচলতে গোটেই ব্যৱস্থাৰ ইণ্টাৰনেটৰ ব্যৱহাৰে আচলতে গোটেই ব্যৱস্থালৈ এক আমূল পৰিৱৰ্তন আনিলে গতিকে এই গোটেই ব্যৱস্থাই এতিয়া খুব ক্ল'জ ইণ্টাৰপাৰ্চনেল ইণ্টাৰেকশ্যন আহিলে পিয়াৰ লাৰ্ণিং অপৰচুনিটি আহিলে গতিকে টিউটৰ লাৰ্ণাৰ্ছ পিয়াৰ এনেকুৱা ধৰণৰ ইণ্টাৰপাৰ্চনেল ইণ্টাৰেকশ্যনসমূহ সাধাৰণতে যথেষ্টভাৱে আগবাঢ়ি আহিছে যথেষ্টভাৱে সবল ৰূপত আচলতে এতিয়া পিয়াৰ লাৰ্ণিং টিউটৰ টিচাৰ বা টিচাৰ বা मेंटर और लर्नर्स खूब এটা গভীৰ তেওঁলোকৰ মানে ৰিলেশ্যনশ্বিপত তেওঁলোকে ইজনে সিজনৰ আচলতে যদিও সাধাৰণতে ডিচটেঞ্চ এডুকেশ্যন বা কৰেছপনডেন্স এডুকেশ্যনে এটা দূৰত্বৰ কথা কৈছিলে তাত কোনো ধৰণৰ ফেচ টু ফেচ বা নাথাকে কিন্তু আমি দেখিছোঁ কভিড নাইণ্টিনৰ পিছত আমি দেখিছোঁ যে বিভিন্ন ধৰণৰ অনলাইন প্লেটফৰ্মৰ থ্ৰেদি এতিয়া আমাৰ শিক্ষকসকল আমাৰ কাউঞ্চিলৰসকল আমাৰ মেণ্টৰসকলে আমাৰ শিক্ষাৰ্থীসকলৰ মাজত যিটো যোগাযোগৰ যিটো ব্যৱস্থা এইটো সাধাৰণতে খুব ওচৰ চপাই অনাত যথেষ্ট অৰিহণা যোগাব পাৰিলে আৰু এই ই লাৰ্ণিং বা এম ম'বাইল লাৰ্ণিঙৰ থ্ৰুৱেদি যেন ছ'চিয়েল নেটৱৰ্কিং এণ্ড কলাবৰেচন আমি ইতিমধ্যে কৈছোঁ মুক্স এণ্ড ৱেয়াৰ কথা মেছেভ অপেন অনলাইন ক'ৰ্চসমূহ বা অ'পেন এডুকেশ্যন ৰিচৰ্ছে কেনেকৈ মানুহক আচলতে জ্ঞানৰ যিটো জ্ঞান আয়ত্ব কৰা জ্ঞান লাভৰ যিটো সুবিধা প্ৰদান কৰিছে জ্ঞান লাভৰ যিটো সুবিধা প্ৰদান কৰিছে ই আচলতে এটা নলেজ ম'মেণ্ট এটা মানে জ্ঞানৰ এটা ম'ভমেণ্ট আচলতে সঁচা অৰ্থত ক্ৰিয়েট কৰিবৰ কাৰণে সম্ভৱ হৈছে সঁচা অৰ্থত আচলতে এনেকুৱা এটা নলেজ ম'ভমেণ্ট আচলতে মুকছ বা বেচিপ অপেন অনলাইন কৰ্চ বা অ' ইয়ে অ'পেন এডুকেশ্যন ৰিচৰ্চসমূহে গঢ়ি তুলিব পাৰিছে গতিকে গোটেই বস্তুটো গোটেই অপেন এণ্ড ডিচটেন্স লাৰ্ণিং ছিষ্টেমটো চাই আমি গম পালোঁ যে এইটো ভেৰি কষ্ট ইফেক্টিভ হয় সাধাৰণতে খুব কষ্ট বেনিফিট এজ ৱেল এজ কষ্ট ইফেক্টিভ হয় কাৰণ এবাৰ এটা কষ্ট কৰি যদি আমি এই এনেকুৱা ধৰণৰ মেটেৰিয়েলসমূহ আমি ৰেডি কৰিব পাৰোঁ দেন আমি এইটো বহুত আচলতে কিছুমান ইনফৰ্মেশ্যন আপগ্ৰেড কৰাৰ বাদে সাধাৰণতে এই বস্তুখিনি আমি চলাম আমি ধুনীয়াকৈ আমি আচলতে লাৰ্ণাৰ্চৰ সুবিধাৰ কাৰণে আমি যিটো অয়াৰ মেটেৰিয়েলছৰ হিচাপে আমি শ্বেয়াৰ এলাইক বা কৰি আমি তেওঁলোকৰ ইউজ ৰিয়ুজ আমি কৰিব পাৰোঁ গতিকে গোটেই যিটো Uh... ক্রিয়েটিভিটি মানুষের এই অডিয়াল সিষ্টেমটে আসলে এ কাবরেটিভ আর কোঅপরেটিভ লার্নিং প্ৰতিষ্ঠা হিসাবে প্রতিষ্ঠা করবছে নিজৰ শিক্ষার্থী সকলে নিজৰ নিজৰ যদি সৃজনশীলতা নিজৰ নিজৰ ক্রিয়েটিভিটি এখিনি এই ক্রিয়েটিভিটি সময় বিকশাই তোলা কোৱালিটি গুণ বিকশাই তোলাত আচলতে এই ব্যবস্থায় এক বিশেষ ভূমিকা গ্রহণ করে মানুহক ব্যক্তিবিশেষক সম শিক্ষা সুবিধা করতে লাভৰ যিটো ৰাস্তা এই ৰাস্তা মোকলাই দিছে বুলি আমি সজোৰে ক'ব পাৰোঁ গতিকে আমি নেক্সট খণ্ডত আকৌ আপোনালোকক লগ পোৱাৰ আশাৰে আজিলৈ আজিলৈ আমাৰ এই অধ্যাতি ইমানতে সামৰণি মাৰিছো ধন্যবাদ